অসমৰ কাৰণে খুব ভাল খবৰ, কালি কেন্দ্ৰীয় কেবিনেটত 27,000 কোটি টকা খৰচ কৰি আমাৰ জাগীৰোডত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি হ'ব। মই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অন্তৰৰ নিভৃত কোণৰ পৰা সন্মান জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ আৰু ভগৱানে তেখেতক দীৰ্ঘায়ু কৰক তাৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ। তাৰ লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত যথেষ্টখিনি আমাৰ চকুৰ আগতে কৰিলে মাত্ৰ 2.5 বছৰত। তেখেতকো নথৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ, শ্ৰদ্ধা নিবেদন কৰিছোঁ। এয়া জাগীৰোডৰ কাৰণে নহয়, অসমৰ কাৰণে গেম চেঞ্জাৰ হ'ব, উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে গেম চেঞ্জাৰ হ'ব। এনেকৈ 27,000 কোটি টকা খৰচ কৰি কোনোবাই ইণ্ডাষ্ট্ৰি কৰিব আহিব, প্ৰাইভেট ইণ্ডাষ্ট্ৰি য'ত 15,000 এমপ্লয়িজ থাকিব, এইটো ভাবিবও কোনো পৰা নাছিলে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত সেয়া কৰি দেখুৱালে। আৰু জাগাটো ক'ত? আমাৰ জাগীৰোডত। আমাৰ আনন্দৰ এইখিনি সময়ত আনন্দৰ উৎসাহ প্ৰকাশ কৰিবলৈ ভাষা নাই, তথাপিতো তেখেতলোক দুয়োগৰাকীকে শ্ৰদ্ধা জনাইছোঁ আৰু জাগীৰোডবাসীয়ে তেখেতলোকক সন্মান প্ৰদৰ্শন কৰিব, মৰম কৰিব বুলি মই আহ্বান জনাইছোঁ। এতিয়ালৈকে কনফাৰ্ম নহয়। মোদী ডাঙৰীয়া এনেও গুৱাহাটী অসমলৈকে আহিব 8 তাৰিখে। 9 তাৰিখে আমাৰ যোৰহাটত এখন বিশাল সভা আছে, তাতে লাচিতৰ প্ৰতিমূৰ্তিটো উন্মোচন হ'ব আৰু প্ৰায় 6 লাখ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰত সেইদিনা গৃহপ্ৰৱেশ হ'ব, লাখপতি বাইদেউসকলৰ সন্মিলন হ'ব। তাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিব, তাৰ পাছত হয়তো জাগীৰোডলৈকেও আহিব লাগে, আমি আশা ৰাখিছোঁ। আমি কৃতজ্ঞতা প্ৰকাশ কৰিবলৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এলৈকে নিমন্ত্ৰণ জনাইছোঁ। ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কেবিনেটত এপ্ৰুভেল কৰি দিলে আমাৰ এই 27,000 কোটি টকাৰ এটা মেগা প্ৰজেক্ট ইলেক্ট্ৰনিক চিপছৰ কাৰণে টাটা কোম্পানীয়ে পাইছে। গতিকে আমি অত্যন্ত সুখী হৈছোঁ আৰু আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক। তেখেতে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে অহৰহ প্ৰচেষ্টা চলাই আছে, আমাৰ মেগা মেগা প্ৰজেক্টবিলাক আহি আছে এতিয়া আৰু ভৱিষ্যতলৈ অনাগত দিনত আৰু ভাল ভাল প্ৰজেক্ট আহিব। তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমাৰ স্থানীয় বিধায়ক কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা ছাৰকো মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে তেখেতৰ অশেষ প্ৰচেষ্টাত আজি এই বন্ধ হোৱা মিল এটা ডাঙৰ এটা প্ৰজেক্ট আহিছে, মেগা প্ৰজেক্ট। আৰু টাটা কোম্পানী এনেও বহুত ভাল কোম্পানী, গতিকে আমি অত্যন্ত সুখী হৈছোঁ। আমাৰ মানে বেজাৰ আছিলে মনত যে সৰুৰ পৰাই আমি যিহেতু পেপাৰ মিলৰ লগত জড়িত হৈ আছিলোঁ, জন্মৰ পৰাই পেপাৰ মিল দেখিছোঁ আৰু একদম শেষ মুহূৰ্তলৈকে পেপাৰ মিল মৰি যোৱাও দেখিলোঁ। গতিকে এতিয়া সেই বন্ধ মিলত যে ইমান এটা বিশাল প্ৰজেক্ট আহিছে সেইকাৰণে আমি অত্যন্ত সুখী, কাৰণ আমাৰ মধ্য অসমত তেনেকুৱা ইণ্ডাষ্ট্ৰি নাই, এটা 2-3টা ইণ্ডাষ্ট্ৰি আছিলে গোটেইকেইটাই বন্ধ হৈ গ'ল। গতিকে আমাৰ যিহেতু কৃষি প্ৰধান আমাৰ অঞ্চলটো, গতিকে আমাৰ উঠি অহা প্ৰজন্মই ইয়াতে এটা সুযোগ পাব। অলৰেডি 1,000 ল'ৰা ছোৱালীক বেংগালুৰুত ট্ৰেইনিঙৰ কাৰণে লৈয়ে গৈছে, 12,000 টকা ষ্টাইপেণ্ড, লগতে অহা যোৱা খোৱা বোৱা সকলো ফ্ৰী কৰি দিছে। গতিকে আমি অত্যন্ত সুখী হৈছোঁ আৰু আমাৰ যিখিনি ল'ৰা ছোৱালী আমাৰ পেপাৰ মিলৰ আছিলে, পঢ়া লিখা কৰি পেলাই ৰেডি হৈ আছে, তেখেতসকলে ইয়াত সুযোগ পাব। আৰু মাননীয় মুখ্যমন্ত্ৰীক আপোনালোকৰ চেনেলৰ মাধ্যমেদি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, লগতে আমাৰ উঠি অহা প্ৰজন্মই যাতে সুযোগটো পায় তাৰ কাৰণে তেখেতে বিহিত ব্যৱস্থা কৰিব বুলি মই আশা ৰাখিলোঁ। লগতে মাননীয় আমাৰ স্থানীয় বিধায়ক পূজেশ হাজৰিকা ছাৰকো মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতে বিশেষভাৱে আগভাগ লৈ পেলাই আমাৰ ল'ৰা ছোৱালীবিলাকক যাতে জাগীৰোড মৰিগাঁও আমাৰ পেপাৰ মিলৰ সকলো ল'ৰা ছোৱালী যাতে ইয়াতে এপইণ্টমেণ্টৰ সুযোগ পায় সেই সুবিধাটো যাতে তেখেতে কৰি দিয়ে। আৰু লগতে মাননীয় মুখ্যমন্ত্ৰীক আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আমাৰ 25 কোটি টকাৰ এটা কৰ্পাছ ফাণ্ড তেখেতে দিছে আমাৰ উন্নয়নৰ কাৰণে, আমাৰ বিপদে আপদে মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে। এই টকাটো অলৰেডি আমাৰ ট্ৰাষ্ট গঠন হৈ গৈছে আৰু এই ট্ৰাষ্টৰ পিছতে 25 কোটি টকা কৰ্পাছ ফাণ্ডত জমা হ'ব। জমা হোৱাৰ পিছতে আমি সকলোৱে এবছৰ পিছতে তাৰ ইণ্টাৰেষ্টৰ টকা দি আমি আমাৰ ইঞ্চুৰেঞ্চৰ আমাৰ ট্ৰিটমেণ্টৰ কাৰণে সুবিধা পাম। গতিকে এই চেগতে তেখেতসকলক আমি মানে মাননীয় মুখ্যমন্ত্ৰীক বহুত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতে অনাগত দিনত অসমখন যে একদম জাকত জিলিকা কৰি তুলিব তাৰ প্ৰমাণ হ'ল এইটো।